শেহতীয়াকৈ ট্ৰেডিঙৰ নামত হোৱা প্ৰবঞ্চনা বা অনলাইন জন ধন জমা দিয়াৰ নামত হোৱা প্ৰবঞ্চনাৰ বিৰুদ্ধে সমগ্ৰ অসমত বাতৰি প্ৰকাশ হৈছে অসমৰ সংবাদ মাধ্যমে অসমৰ দুখীয়া শ্ৰেণীৰ লোকৰ বা এছাম ধনী শ্ৰেণীৰ লোকৰো কষ্টোপাৰ্জিত ধন অনলাইন যোগেৰে প্ৰবঞ্চনাৰে বা দুগুণ তিনিগুণ তাৰ সুদ দিম বুলি কৈ প্ৰবঞ্চনাৰে সৈতে ধন আম্মসাত কৰাৰ বহু ঘটনা অসমৰ সংবাদ মাধ্যমে পোহৰলৈ আনিছে এই ক্ষেত্ৰত এন ডি টুৱেণ্টি ফ'ৰ সংবাদ মাধ্যমেও খুব নিৰ্ভীকভাৱে তেওঁলোকে বাতৰি পৰিৱেশন কৰি আছে আৰু গুৰুত্ব সহকাৰে এই বাতৰিসমূহ পৰিৱেশন কৰি ৰাইজৰ মাজত সজাগতাৰ সৃষ্টি কৰিছে তেনে প্ৰেক্ষাপটত এই প্ৰবঞ্চনা কৰা ব্যক্তিসকলৰ এছাম সাংগু পাংগুৱে সংবাদ মাধ্যমক আক্ৰমণৰ লক্ষ্য হিচাপে বাছি লোৱাৰ ঘটনা পৰিলক্ষিত হৈছে আৰু বিশেষকৈ এন ডি টুৱেণ্টি ফ'ৰৰ কাৰ্যালয় ঘেৰাও কৰিবৰ কাৰণে এন ডি টুৱেণ্টি ফ'ৰৰ ছ'চিয়েল মিডিয়াত থকা পেজসমূহত ৰিপৰ্ট কৰিবৰ কাৰণে এছাম প্ৰবঞ্চক উঠি পৰি লাগিছে এই ঘটনাক কোনো ধৰণে কোনো কাৰণতে সহজভাৱে ল'ব নোৱাৰি কাৰণ সংবাদ মাধ্যম হৈছে গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ তেওঁলোকে ভয় ভীতি শংকা নোহোৱা এটা পৰিৱেশত বাতৰি পৰিৱেশন কৰিব পাৰিলেহে প্ৰকৃত সত্যটো ৰাইজৰ মাজলৈ লৈ যাব পাৰিব আৰু এইখিনি সময়ত সংবাদ মাধ্যমে যিসমূহ বাতৰি পৰিৱেশন কৰি আছে সেই বাতৰিৰ সত্যাসত্য বিচাৰ কৰিবৰ কাৰণে আইন আছে আদালত আছে কোনো এজন ব্যক্তিক যদি কৰায়ত্ত কৰা হৈছে তেওঁ যদি নিৰ্দোষী হয় নিশ্চিতভাৱে বাচি যাব যদি দোষী হয় আইনীয়ে শাস্তি দিব গতিকে তেনে প্ৰেক্ষত সংবাদ মাধ্যমে বাতৰি পৰিৱেশন কৰিছে কাৰণে আইন হাতত তুলি ল'বলৈ এছামে যি অপচেষ্টা লৈছে এই কথাক আমি ছাত্ৰ সন্থাই গৰিহণা দিছো আৰু একে সময়ত আমি চৰকাৰক দাবী জনাইছো যে সংবাদ মাধ্যমৰ ওপৰত হ'ব পৰা এনেধৰণৰ আক্ৰমণ প্ৰতিহত কৰিব লাগে অসমত গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভই ভয় ভাবুকি নোহোৱা পৰিৱেশত যাতে কাম কাজ আগবঢ়াই লৈ যাব পাৰে তাক চৰকাৰে সুনিশ্চিত কৰক আৰু এনে ঘটনাৰ পৰিকল্পনা কৰা দোষীসকলক কঠোৰৰ পৰা কঠোৰ শাস্তি দিবৰ কাৰণে ছাত্ৰ সন্থাই দাবী জনাইছোঁ আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰৱ